হাতত দুটা হেলমেট, পিঠিত বেগ, আৰু আমি দুজনে মিলি আজি গৈ আছোঁ বাইহাটা চাৰিআলি। আৰু গান্ধীবস্তিৰ পৰা আমাৰ লগত ক্লেমেন ওলাব, তো আমি বলক একেলগে মিলি গৈ থাকোঁ। আৰু যোৱাৰ পিছত আমি দেখাম আপোনালোকক পিছৰ ভিডিঅ'ত মানে কি কি কৰোঁ, কি কি নকৰোঁ। আজি আমি সবে মিলি বাইটা চাৰিআলি যাম। হৰিগেন্দা, লক্ষী বা, মা, ভনী আৰু এইখন গাড়ী নেকি বন্ধুসকল, আমি ওলালোঁ বাইহাটা চাৰিআলিলৈ। আৰু আপোনালোকে মোৰ এই মৃগীন আছাম চেনেল বৰ্তমান চাই আছে। গুৱাহাটীৰ জাম জট, ধূলি বালি, নানা ধৰণৰ মানে কি চাউণ্ড, মানে গাড়ীৰ চাউণ্ড, কিবাৰ চাউণ্ড, আৰু বহুত ভিৰ ভাৰৰ মাজত থাকি থাকি বহুত মানে বৰিং হৈ গৈছোঁ সঁচাকৈ। মানে কেতিয়াবা কেতিয়াবা বহুত বেছি অশান্তি, মানে বহুত বেছি ভিতৰীয়া কিছুমান বৰ ফিলিং হৈ যায়। তো সেইকাৰণে বন্ধুসকল, আজি আমি আমাৰ পৰিয়ালৰ সৈতে আমি ওলালোঁ, বিশেষকৈ মোৰ ভাইটি যি ক্লেমেন, ক্লেমেনৰ মা ভণ্টি এনেকৈ মিলি কিনে, আৰু মোৰ মিছেছ এনেকৈ মিলি আমি আগবাঢ়িলোঁ বাইহাটা চাৰিআলিলৈ। আৰু যাওঁতে আপোনালোকে দেখা পাইছে কিছুমান এনেকুৱা ভিডিঅ' ফুটেজ যিবিলাক আপোনালোকে বৰ্তমান চাই আছে। আৰু বলক আমি আগবাঢ়ি যাওঁ। আৰু আমি এতিয়া আপোনালোকে দেখা পাই আছে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত, মানে দলঙৰ ওপৰত আছোঁ। আৰু খন্তেক পিছতে আমি পাম চাংচাৰী। ইয়াত আমি এতিয়া বৰ্তমান আমিনগাঁও, আমিনগাঁৱৰ পিছতে পাম আমি চাংচাৰী। তো এনেকৈ আমি আজি গৈ থাকিম, ভিডিঅ'টো সেইকলৈকে চাব। আৰু ভিডিঅ'টো চাই ভাল পাব মই আশা কৰিছোঁ। আৰু আপোনালোকে উৎসাহ কৰক, আৰু আপোনালোকে আমাক সহায় কৰক, ছাবস্ক্ৰাইব কৰি কিনে, লাইক কৰি, শ্বেয়াৰ কৰি, আৰু ভিডিঅ'ত কমেণ্ট কৰিব কেনেকুৱা পাইছে, কেনেকুৱা লাগিছে। গাইজ, আমি হাম লোক বাইটা চাৰিআলি যা ৰহে হ্যাঁ, আৰু বাইটা চাৰিআলি যাওঁ বালা ৰাস্তা মে আমি ফিলহাল মে গাড়ী চলা ৰহা হওঁ আজ। আৰু মৃগেন ভায়া হে, লক্ষী দিদি হে, বহেন হে, কেৰণ হে, আৰু মম্মি ভি হে সাথ মে। তো আজ হাম লোক কাহাঁ যা ৰহে হে আমি? আমি বৰ্তমান গৈ আছোঁ বাইদেউ চাৰিআলি। আৰু বাইদেউ চাৰিআলি আৰু মোটামুটি আধা ঘণ্টাৰ পিছত আমি পাই যাম। বন্ধুসকল, আজি ৰাতিপুৱা বহুত ৰাতিপুৱা উঠিলোঁ, আৰু উঠি কিনে এতিয়া বৰ্তমান আহি আছোঁ। সেই আপোনালোকে দেখা পাইছে ইমান সুন্দৰ এটা পৰিৱেশ, আৰু গাঁৱলীয়া পৰিৱেশ। আৰু গাঁৱলীয়া পৰিৱেশত আজি আমি অলপ সময় থাকিম, মোটামুটি দিনটো আমি থাকিম। আৰু মোৰ বহুত ভাল লাগে গাঁৱলীয়া পৰিৱেশটো। আৰু এই দেখা পাইছে ধাননি খেতিপথাৰ, মানুহবিলাকে ইমান কষ্ট কৰি ধানবিলাক ৰুইছে, আৰু এতিয়া আস্তে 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 ডাঙৰ হৈ কিনে আহি আছে। ধানৰ থোৰবিলাক ওলোৱা নাই এতিয়ালৈকে, আৰু মোটামুটি দুমাহমানৰ পিছত চাগে ওলাব। এনেকুৱা এটা পৰিৱেশত গাঁৱৰ মানুহবিলাক জীয়াই থাকে, আৰু ভাল লাগে ৰাতিপুৱা উঠি হাঁহ কুকুৰাৰ মাত, ছাগলীৰ মাত, গৰুৰ মাত, এনেকুৱা এটা বিৰাট ভাল লগা পৰিৱেশ হয়। আৰু মোৰ বিৰাট ভাল লাগে এই পৰিৱেশটো গাঁৱলীয়া। আমি পাই গ'লোঁ বৰ্তমান বাইহাটা চাৰিআলি, মোৰ যিজন মনোজ ভাই বুলি মোৰ বন্ধুৰ ঘৰত। আৰু ইয়াতে হাঁহ আছে বহুত, তাৰপিছত আৰু বেছি সময় নাই, পামেই আৰু। এইটোৱেই ঘৰ। অ'
No, poriba, no poriba. Sak dhanoni pothar. Ha ha ha. Aru ei dhanoni pothar majot man heujia dhanoni pothar sab. Man sundor eta poribesh, gaor poribesh mor bohut bhal lage. Aru ei karone aji eta gaor aisilu. আর বন্ধুসকল আপনারা দেখা পাইছে ইমান সুন্দর একটা পরিবেশ এই কর্মনৈতিক চাউক একদম কি সুন্দর আছে বা কি সুন্দর কোন বিনে এপিনে নাযাও সেইপিনে নাযাও নাযাবা এপিনে বা ইমান সুন্দর এস হাঁহ গাঁলিয়া হাঁহ ইমান সুন্দর ধান ওহো মোটামুটি আর সাগে চারিমাহ পাঁচ মাহ মানের পিছত ধান খেতে হব ভালকে এ আমার আহিছে আমার গ্রুপটো বন্ধুসকল আপনার দেখা পাইছে ইমান সুন্দর একটা পুকুরী গাঁলিয়া গাঁলিয়া পরিবেশ ইমান সুন্দর পুকুরী আর ইয়াতে পুরা একদম দূর দূরলকে ঘরবিলাক দেখা পাব তার লগতে ধাননি পথার ইমান সুন্দর আর আজি আমি এটা আইসো আর আপনারা চাই কিনে ভাল পাবো আমার এই ভিডিওটো চাই থাকক আর কি কম আর ক্লেমেন্ট কি কবা কিবা কবা নাকি কবা বহুত ভাল লাগিছে এই জায়গাটো আহি কিনে আর আরাধনা এতিয়া অকমান দেরি হল শেষ হল আর আর লক্ষ্মীবাই কৈছে দুইটা জায়গা যাম আপনার সাই থাকা ভিডিও লাস্টর লগে দেখাই থাকি আজি ভাল একটা ওয়াইড পাইছো ভিডিওটো অল্পমান দীঘল হবো পড়ে কিন্তু আপনাকে বেয়া না পাবো আর ভিডিওটো একদম শেষলকে চাব গাইস সাই থাকো না এটা সুন্দর পরিবেশ গাঁলিয়া হাঁহ বগা আর ব্ল্যাক এন্ড হোয়াইট না কি ধুনিয়া কি সুন্দর পরিবেশ সরুতে না আমি এতে কি করেছিল এইবিল জায়গা বরশী পাতিছিল বরশী এইবিল মাঝে মাঝে বরশী ধাননি পথার কি মজা তুমি যা তুমি তোমার তুমি বেশি সোমাই যাব লাগে তুমি ভাত ভাত বেশিকে খাবা না তুমি খুবই বড়িয়া বসলো বন্ধুসকল এইমাত্র ভাত খালো ভাত প্লাট খাই লয় মাছ দালি আর কিবা কিবি এনেকে মজাকে খালো আর খাই লয় আমার জ্যোতিস্মিতা আর এপিনে আমার নয়নমণি আর এপিনে আমার ভাই ক্লেমেন্ট কি নাম আছে চ্যানেলটার নাম কি আছিল মোৰ চ্যানেলৰ নাম ক্লেমেন্ট কে ব্লগ মোৰ চ্যানেলৰ নাম হ'ল ক্লেমেন্ট কে ব্লগ চাব তাতেও ভিডিঅ'জ পাব ধুনীয়া ধুনীয়া কণ্টেণ্ট বনাওঁ মই কেতিয়াবা ঘূৰিব যোৱা তো এনেকৈ আমি খাই লৈ বৰ্তমান মানে বহি আছোঁ মানে শুই আছোঁ এনেই আৰু তো এই জ্যোতিস্মিতাক দেখা পাইছে ইমান মৰম লগা এটা মাইনা হয় এয়াই আৰু অলপ পিছত আমি ইয়াৰ পৰা ওলাম আকৌ গুৱাহাটীলৈ যাম আৰু ভিডিঅ'টো চাই কেনেকৈ লাগিছে কমেণ্ট কৰি জনাই দিব নিশ্চয় ন কমেণ্ট কৰিব না কৰিব কি বুলি ক'ব লাগিব কি বুলি ক'ব লাগিব কোৱাচোন কমেণ্ট কৰিব লাগিব লাইক কৰিব লাগিব আৰু শ্বেয়াৰ কৰিব লাগিব আৰু ছাবস্ক্ৰাইব কৰিব লাগিব বন্ধুসকল শুনিছে তাই কৈ আছে ছাবস্ক্ৰাইব কৰিব লাগিব তো নিশ্চয় আপোনালোকে সেই লাল কালাৰৰ ছাবস্ক্ৰাইব বাটনটো দবাই দিব থেংক ইউ বন্ধুসকল ঘৰতে বনোৱা দৈ গাখীৰ মোৰ বন্ধুৰ ঘৰত গ'লোঁ আৰু এজন বেলেগ বন্ধু ভিগু নামৰ তো যিয়ে নহওক তেওঁৰ ঘৰত গ'লোঁ ইমান সুন্দৰভাৱে এবাটি এবাটি দৈ গাখীৰ দিছে খাই বিৰাট আৰাম পালোঁ ভাল লাগিলে
আৰু গোটেই দিনটো আমি অলপমান ইফালে সিফালে গ'লোঁ, ঘূৰিলোঁ, মানুহৰ ঘৰত গ'লোঁ, আমাৰ কিছুমান কাম আছিলে। তাৰপিছত ৰাতি হ'ল, আহোঁতে ঘৰ পাওঁতে মোটামুটি আপোনাৰ 10:30 বাজিলে।